Hello everyone and welcome to Study Insight. সকলোকে স্বাগতম জনাইছো DLED admission test অৰ্থাৎ যি আমাৰ SCERT PET তো তাৰ আমি প্ৰিপাৰেচন কৰি আছিলো আৰু আজি দ্বিতীয়টো ক্লাস আই হোপ যি সকলে প্ৰথমটো ক্লাস আপোনালোকে চাইছে যথেষ্ট উপকৃত হৈছিল আজিৰ সেশনটো আমি কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চন জেনাৰেল ষ্টাডি জেনাৰেল নলেজ বা জেনাৰেল ষ্টাডি সোশিয়েল সায়েন্স দেন EVS সায়েন্সৰ হানবিহলি কোৱেশ্চন কিছুমান লৈ আনিছো আই হোপ আপোনালোকে উপকৃত হ'ব আপোনালোকে ভাল পাব আৰু সেশনটোৰ পৰা শিকিবলৈ পাব যথেষ্টখিনি ওকে সো গুটেইখিনি যদি গৈ আছে আপোনালোকে মোক কমেন্টত জনাও দেন আমি সেশনটো আগবঢ়াম ওকে সো প্ৰথমটো ক্লাছত ইতিমধ্যে আমি ভালেখিনি ইম্পৰ্টেন্ট কোৱেশ্চন ডিসকাস কৰিছো আৰু মই আপোনালোকক যিদৰে কথা দিছিলো যে ভালেকেটা সেশন বিফৰ এক্সাম মই লৈ আনিম গতিকে যত আমি জেনাৰেল নলেজ সোশিয়েল সায়েন্স EVS জেনাৰেল সায়েন্স আৰু হানমিহলি অৰ্থাৎ মিক্স জিকে কোৱেশ্চন এভৰিডে লাইফৰ লগত জড়িত কোৱেশ্চন PYQ বেসড কোৱেশ্চন কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছিলে অনাগত দিনত অহাৰ সম্ভাৱনা আছে তো তেনেকুৱা ধৰণৰ কোৱেশ্চন সিৰিজ থাকিব আজি সেট 2 হয় ইতিমধ্যে এটা সেট আমি ডিসকাস কৰিছো আৰু যোৱাটো ক্লাছত যথেষ্ট আপোনালোকে সমাদৰ দিছে বহুতে মেছেজ ফোন কমেন্ট কৰিছে যত আপোনালোকে বিচাৰিছিলে কিবা মেটেৰিয়েল বা তেনেকুৱা ধৰণৰ বস্তু শৰ্ট টাৰ্ম যেহেতু আমাৰ গোল সন্মুখত সময় কম আছে তো তাৰ কাৰণে আমি এটা বিশেষ মেটেৰিয়েল পেকেজ আপোনালোকৰ কাৰণে আনিছো সেইটো উইদিন 2-3 ডেজ ষ্টাডি ইনসাইট এপত আমাৰ এভেইলেবল হৈ যাব যত আমি গুটেইখিনি অৰ্থাৎ কি যে জেনাৰেল ইংলিশ জেনাৰেল সায়েন্স এণ্ড EVS জেনাৰেল ম্যাথমেটিক্স জেনাৰেল নলেজ সোশিয়েল সায়েন্স ৰিজনিং এণ্ড আসামিজ গুটেইখিনিৰে এটা কৈ ইবুক টোটাল 8টা ইবুক থাকিব যত আমি প্ৰত্যেকটো বিষয়ৰ ওপৰত জড়িত থিওৰি এজ ওয়েল এজ কোৱেশ্চনস এবান্ডেন্ট কোৱেশ্চনস সাফিশিয়েন্ট কোৱেশ্চন ইয়াত আমি ৰাখিম আৰু এই ইবুকলেট বিলাক আপোনালোকে ধুনিয়াকে লৈ পেলে প্ৰিপাৰেচন কৰিব পাৰিব ওকে যি সকলে ভাবিছে ষ্টাডি ইনসাইট এপ্লিকেশন আপোনালোকে 2 এদিনতে পাই যাব CTET Assamese আৰু Assam ইনসাইট কিতাপ তাৰ লগতে ADRE 3.0 GT PGT TET Assam Police SI ABUB Constable বিভিন্ন ধৰণৰ কোৰ্সেস আমাৰ ষ্টাডি ইনসাইট এপত চলি আছে ওকে সো কোনোবাই যদি এনৰোল কৰিব বিচাৰে ষ্টাডি ইনসাইট এপ ভিজিট কৰিব পাৰে প্লে ষ্টৰত উপলব্ধ আৰু যদি মই ইতিমধ্যে কোৱা আপোনালোকক যিখন ইবুকৰ বিষয়ে কলো যি আমাৰ ইবুক পেকেজটোৰ কথা কলো হেয়া 2 এদিনত available হৈ যাব ঠিক আছে ওকে সো আপোনালোকে কমেন্ট কৰি যাব কোৱেশ্চন বিলাক আই হোপ আপোনালোকে কোঅপাৰেট কৰিব আৰু আনসাৰ কৰি যাব ওকে which gas is most abundantly available in the earth's atmosphere ওকে কোৱা হৈছে পৃথিৱীৰ বায়ুমণ্ডলত আটাইতকৈ বেছি পৰিমাণে পোৱা গেছ কোনটো হয় ওকে কোনটো গেছ আটাইতকৈ বেছি পোৱা যায় আৰু আপোনালোকে মই জানো এইটো কোৱেশ্চন আনসাৰ 99% এ কৰিব পাৰিব হয় না Yes, option C nitrogen is the correct answer. আৰু এনেকুৱা কোৱেশ্চন আহে ঠিক আছে না ভাইব যে বহুত হাই লেভেল কোৱেশ্চন আহিব DLED এন্ট্ৰেন্স বেসিক্যালি কি হয় যে যিখিনি HS পাস্ট ক্যান্ডিডেটস আছে তেওঁলোকৰ হকেহে বনোৱা হয় কোনোবাই মাস্টাৰ ডিগ্ৰী কোনোবাই গ্ৰেজুৱেচন কৰি পেলাই DLED এন্ট্ৰেন্স দিছে দ্যাট ইজ বেলেগ কথা কিন্তু বেলেগ কথা বাট নরমালি HS স্ট্যান্ডার্ড যেহেতু এটা কি হয় প্ৰৱেশিকা পৰীক্ষা হয় এটা এন্ট্ৰেন্স টেষ্ট হয় তো ইয়াত বহুত বেছি টাফ কোৱেশ্চন নাহে ঠিক আছে গটিকে এনেকুৱা ধৰণৰ কোৱেশ্চন ডাইৰেক্ট কোৱেশ্চন পাব বাট আমি এইখিনি পঢ়াটো আমাৰ এনেকুৱা হ'ব না লাগে যে কেৱল আমি বায়ুমণ্ডলত 78% নাইট্ৰজেন আছে তাতে আমি চুপচাপ বহি আছো ইয়াৰ উপৰি বাকি কি আছে সেইখিনি আমি জানিব লাগে যেনে অক্সিজেন প্ৰায় 21% আছে হয়নে ইয়াত মই গুটেইখিনি ৰাখিছো এইখিনি বস্তু মনত দিব যে 78 পইণ্ট সামথিং আছে 78 তকৈ অকমান বেছি ঠিক আছে বাট অক্সিজেন কিমান আছে 20.9% ওকে 20.9% আৰু বাকি কিছুমান গেसेस আছে যেনে আৰ্গন আছে জেনন আছে কাৰ্বন ডাই অক্সাইড কিমান আছে পৰীক্ষাৰ ক্ষেত্ৰত সোধা হয় মনত ৰাখিব 0.03% কাৰ্বন ডাই অক্সাইড আছে হয়নে এতিয়া কাৰ্বন ডাই অক্সাইড ডেফিনেটলি কি হয় এটা বেয়া গ্যাস হয় গতিকে প্ৰকৃতিয়ে হেতু বস্তু বুজি পায় যে যেহেতু জীৱকুলৰ কাৰণে এটো ক্ষতিকাৰক হয় 0.03% কেৱল মাত্ৰ বায়ুমণ্ডলত আছে যেটো পৰীক্ষাৰ সোধা হয় কাৰ্বন ডাই অক্সাইড 0.03% আছে অক্সিজেন 20.9% আৰু নাইট্ৰজেন প্ৰায় 78% আছে আমাৰ বায়ুমণ্ডলত এবান্ডেন্টলি ওকে এতিয়া কোৱেশ্চন ইয়াৰ পৰা আৰু কি হ'ব পাৰে চাও এটমস্ফিয়াৰ বেলেগ বস্তু আৰু আৰ্থ ক্ৰাষ্ট বেলেগ বস্তু ঠিক আছে এতিয়া এটমস্ফিয়াৰ কাক কোৱা হয় যে বায়ুমণ্ডল বুলিলে কি বুজি পাও আমি ধৰক এইখন আমাৰ পৃথিৱী ওকে লেটস সে এইখন আমাৰ পৃথিৱী হয় না এইখন আমাৰ পৃথিৱী তো এই পৃথিৱীখনৰ পৃষ্ঠত আমি আছো ইয়াতে ধৰক গছ গছনি ঘৰ দুৱাৰ আছে হয় না গছ গছনি ঘৰ দুৱাৰ আছে আমি ইয়াতে বসবাস কৰো ওকে
আমি ইয়াতে বসবাস কৰোঁ গতিকে বায়ুমণ্ডল মানে পৃথিৱীৰ পৰা এটা লেয়াৰ আছে ওপৰলৈকে ওকে যেটো আমাৰ আপোনালোকে পাইছে লেয়াৰ ট্ৰপোস্ফিয়াৰ ষ্ট্ৰেটোস্ফিয়াৰ মেসোস্ফিয়াৰ এক্সোস্ফিয়াৰ থাৰ্মোস্ফিয়াৰ আয়নোস্ফিয়াৰ এইবিলাক পাইছে ন তো এই আপ টু এ সাৰ্টেন লিমিট যদি আমি চাও যে ইয়াত কি আছে ইয়াত বায়ু আছে বতাহ আছে আৰু এই বতাহত কি আছে এই বতাহত আমাৰ গেছেছ আছে ওকে সো পৃথিৱীৰ এটমস্ফিয়াৰত আটাইতকৈ বেছি এই যে বতাহখিনি আছে এই যে বায়ুমণ্ডল আছে এই বায়ুমণ্ডলত আটাইতকৈ কি বেছি আছে আমাৰ হেয়া নাইট্ৰজেন আছে 78% ওকে বাট পৰীক্ষাত যদি খুধা হয় যে পৃথিৱীত উপলব্ধ আৰ্থ ক্ৰাষ্টত উপলব্ধ আটাইতকৈ abundantly পোৱা এলিমেন্ট কোনটো হয় আপোনালোকে মোক কমেন্টত কওকচোন ওকে নাও পৃথিৱী অৰ্থাৎ পৃথিৱীৰ খোলা ওকে পৃথিৱীৰ খোলা এইটো হয় ওকে এই যেটো ভূত্বক হয় আসলতে অসমীয়াতে ভূত্বক বুলি কোৱা হয় আৰ্থ ক্ৰাষ্ট ওকে সো এই আৰ্থ ক্ৰাষ্টত কোনটো এলিমেন্ট আটাইতকৈ বেছি পোৱা যায় কওকচোন কোনোবাই ক'ব পাৰিব ক্যান এনিবডি আনসাৰ গ্ৰীণ হাউস এফেক্টৰ কথা কৈছে ইয়েস গ্ৰীণ হাউস এফেক্ট গ্লোবাল ওয়াৰ্মিং ইয়াৰ ওপৰত কোৱেশ্চন আহে ওকে আপোনালোকে কেইটামান টপিক মই ইতিমধ্যে পঢ়াম ষ্টিল আপোনালোকক কৈ দিছো যেনে ফটোসিনথেসিস ওকে ফটোসিনথেসিস মানে কি সালোক সংশ্লেষণ যিটোৰ জৰিয়তে কি হয় আমাৰ উদ্ভিদে আমাৰ খাদ্য প্ৰস্তুত কৰে ইয়াৰ ওপৰত পঢ়িব আপোনালোকে আৰু কি পঢ়িব আপোনালোকে পঢ়িব লাগিব গ্ৰীণ হাউস এফেক্ট ওকে গ্ৰীণ হাউস এফেক্ট মানে সেউজ গৃহ যেটো ঘটনা আপোনালোকে নিশ্চয় গম পায় গ্লোবাল ওয়াৰ্মিং হয় না গোলকীয় উষ্ণতা এইবিলাক আপোনালোকে পঢ়িব লাগিব আৰু মই ক্লাছত লম আৰু ইনফেক্ট যি মেটেৰিয়েল মই বনাইছো ইতিমধ্যে কাম চলি আছে 2-3 দিনত আমাৰ এভেইলেবল হৈ যাব তাতো মই এইবিলাক ৰাখিম আৰ্থ ক্ৰাষ্টত অক্সিজেন বুলি কৈছে ইয়াতে বিলডু ৰয় আৰ্থ ক্ৰাষ্টত অক্সিজেন নহয় ওকে আৰ্থ ক্ৰাষ্টত কোনটো এলিমেন্ট বুলি কোৱাৰ লগে লগে এলুমিনিয়াম আটাইতকৈ বেছি আছে মনত ৰাখিব ঠিক আছে ওকে নেক্সট কোৱেশ্চন Next question is which acid is present in sour milk or curd? Okay, sour milk মানে ফটা গাখীৰ হ'ব পাৰে বা টেঙা মানে টেঙা গাখীৰ যিটো হয় বা দৈ দৈত কোনটো এসিড থাকে ওকে দৈত কোনটো এসিড থাকে কক অপশন বি yes lactic acid correct lactic acid থাকে মনত ৰাখিব আৰু কোনটো ব্যাকটেৰিয়া থাকে lactic acid bacteria that is LAB বুলি কোৱা হয় lactic acid bacteria বুলি কোৱা হয় আৰু lactic acid কি কৰে আসলতে আমাৰ যদি চাও এজ এ প্রোবায়োটিক আমাৰ বডিত হজম শক্তি বঢ়ায় হয় না সেইকাৰণে কি হয় বিয়া সভাত গলে কি হয় আমাক লাষ্টত দৈ আৰু মিঠাইটো খাবলৈ দিয়া হয় হয় না দৈয়ে হজম বঢ়ায় ডাইজেশন ক্যাপাসিটি বঢ়ায় কাৰণ কি ইয়াত কি থাকে যে ইয়াত কিছুমান অনুজীৱ থাকে কিছুমান ব্যাকটেৰিয়া থাকে যিবিলাকে আমাক কি কৰে উপকাৰী অনুজীৱ হয় আমাৰ শৰীৰত গৈ পেলাই আমাৰ ষ্টমাকত আমাক হেল্প কৰে ঠিক আছে তাক প্রোবায়োটিক বুলি কোৱা হয় এনিৱে পৰীক্ষাত খুদিব পাৰে সিম্পলি কোনটো ব্যাকটেৰিয়া থাকে ল্যাকটিক এসিড ব্যাকটেৰিয়া আৰু কোনটো এসিড থাকে ল্যাকটিক এসিড থাকে ঠিক একেদৰে সাইট্ৰিক এসিড কোত থাকে যিবিলাক আমাৰ টেঙা জাতীয় ফল হয় না যেনে আমাৰ কি কমলা টেঙা থাকে হয় না আপেলত না থাকে আপেলত কি এসিড থাকে মেলিক এসিড থাকে ওকে ঠিক টাৰ্টাৰিক এসিড কোত থাকে টাৰ্টাৰিক এসিড থাকে আমাৰ আঙুৰত থাকে ঠিক আছে এসিটিক এসিড এটো হৈছে ভিনেগাৰ ওকে আপোনালোকে যে ভিনেগাৰৰ সাইন্টিফিক নেম হয় এসিটিক এসিড মনত ৰাখিব বাট এসিটিক এসিড ইজ মোর কনসেন্ট্রেটেড অধিক গাঢ় হয় তাক যদি আমি এটা পৰিমাণত ডাইলুট কৰো অৰ্থাৎ 16% 16% যদি এসিটিক এসিড হয় তাক ভিনেগাৰ বুলি কও যেটো আমি আচাৰ বনাবলে বা আমাৰ কি বিভিন্ন খাদ্যত কেচাপ সসেস এইবিলাকত দিয়া হয় ওকে ভিনেগাৰ ইজ দা কারেক্ট আনসার আৰ্থ ক্ৰাষ্টত সিলিকন বুলি কৈ আছে কোনো অক্সিজেন বুলি কৈ আছে মই জনাতো আৰ্থ ক্ৰাষ্টত এলুমিনিয়াম হ'ব লাগে কাইন্ডলি এটো বস্তু চাই লব ওকে মেবি ময়ো ৰং হ'ব পাৰো আপোনালোকে চাই লব ওকে তো বস্তুবিলাক প্ৰাসংগিক যিবিলাক মনত যেতিয়া জি পৰে তেনেকে চাই লব ওকে অলদো এটা সৰু পৰীক্ষা হয় আপোনালোকে ক্লিয়াৰ কৰিব পাৰিব মই জানো বাট কি হয় এটা প্ৰশ্নৰ লগতে মাল্টিপল টপিক অৰ্থাৎ জি টপিক মনলৈ আহে প্ৰত্যেকটো বিষয়বস্তু একেলগে পঢ়ি যাব ওকে সো দৈৰ বিষয়ে আমি পালো আগলে আমি পাম এনেকৈ সায়েন্সৰ কোৱেশ্চন আহি থাকে DLED or entrance or in fact BEd or entrance to ahe okay washing soda is the common name for a which chemical compound okay washing soda common name ki hoy yes washing soda to hoy common name aru yar chemical name ki hoy kok kune gobo paribo ei blak question iti moidhe ahi goise yes yade koise Australia koise notes lagisile moi iti moidhe koisu je study inside app within 2-3 days complete notes ahi jabo okay DLED entrance karone option B কৈ আছে বহুতে washing soda sodium bicarbonate বুলি কৈ আছে but your answer is wrong okay
Sodium carbonate is the correct answer. Okay, option A is the correct answer. Sodium carbonate বুলি কোৱা হয় sodium bicarbonate হলে কি হ'ব খোৱা সোডাটো হ'ব okay খোৱা সোডাটো কি বুলি কোৱা হয় যেটো আমাৰ edible soda হয় তাক কোৱা হয় sodium bicarbonate মই ইয়াত ৰাখিছো মই জানো ইয়াত কনফিউজ হ'ব আপোনালোকে যাৰ কাৰণে মই ইয়াত ৰাখি দিছো বেকিং সোডা যেটো হয় খোৱা সোডা বুলি কওঁ ন okay বেকিং সোডাটো কি বুলি কোৱা হয় sodium bicarbonate বুলি কোৱা হয় অৰ্থাৎ ইয়াতে হাইড্ৰোজেন এটা বেছিকে থাকে NaHCO3 okay but washing soda যেটো হয় কাপোৰ ধুবলৈ ব্যৱহাৰ কৰা হয় তাত কি হয় sodium carbonate বুলি কোৱা হয় Na2CO3 10H2O okay 10টা আমাৰ water molecule আছে বুজি পাইছে তো মনত ৰাখিব washing soda যেটো হয় হেতু sodium carbonate আৰু baking soda যেটো হয় হেতু sodium bicarbonate okay baking to bi তো কেনেকৈ মনত ৰাখিব বেকিংত বি আছে গতিকে ইয়াত এটা bi আছে তেনেকৈ মনত ৰাখিব পাৰে ঠিক আছে এতিয়া বহুতে কনফিউজ হয় what is the difference between baking powder and baking soda okay baking powder আৰু baking soda difference to হৈছে acetic acid আৰু আমাৰ যেনেকৈ vinegar যে acetic acid এ vinegar হয় but প্ৰত্যেকটো vinegarক আমি appropriate acetic acid বুলি ক'ব নোৱাৰো হয়নে যেনেকৈ কি হয় যে আঙ্গুৰৰ পৰা কিসমিস হয় but কিসমিস মানে আঙ্গুৰ নহয় বুজি পাইছে তো তেনেকুৱা কথা যে বেকিং সোডা যি সোডিয়াম বাইকাৰ্বনেট হয় তাক যদি ডাইলুট কৰা হয় তাক যদি তাৰ গাঢ়তাটো কমোৱা হয় অন্য মেটেৰিয়েলৰ লগত মিক্স দিয়া হয় তেতিয়া তাক বেকিং পাউডাৰ বুলি ক'ব যেনে বেকিং পাউডাৰ বুলি ক'লে অৰ্থাৎ ইয়াত কমপ্লিটলি কি নাথাকে বেকিং সোডা নাথাকে বেকিং পাউডাৰত অন্যান্য দ্ৰৱ থাকে আৰু তাৰ উপৰি তাত কি থাকে আমাৰ বেকিং সোডা ডেফিনেটলি থাকে ওকে ঠিক জানদৰে আমাৰ কি আছিল যে acetic acid আৰু এটা एग्जांपल মই দিছিলো acetic acid আৰু vinegar ঠিক আছে ওকে নেক্সট কোৱেশ্চন এডু কোৱেশ্চন আনসাৰ আমি পালো ন কি যে সোডিয়াম কাৰ্বনেট বুলি কোৱা হয় ওয়াশিং সোডা whereas বেকিং সোডা সোডিয়াম বাইকাৰ্বনেট বুলি কোৱা হয় which vitamin helps in the clotting of blood when an injury occurs মই জানো 99.9% আনসাৰ কৰিব অপশন ডি বুলি কয় যে ভিটামিন কে ওকে মই এই কোৱেশ্চনটো অকমান টুইষ্ট কৰিম এতিয়া এটা ইয়াত কি কোৱা হৈছে যে আঘাতপ্ৰাপ্ত হলে তেজ গুট মৰাত কোনটো ভিটামিনে সহায় কৰে ওকে তেজ গুট মৰাত কোনটো ভিটামিনে সহায় কৰে আমাৰ চাও আমাৰ কি হয় মানুহৰ শৰীৰত এনেকে সিস্টেমটো আমাৰ ভগৱানে বনাইছে যে মানুহৰ শৰীৰৰ প্ৰত্যেকটো আমাৰ ডিফেন্স সিস্টেম আছে ঠিক আছে এতিয়া ধৰক আমাৰ কি হল কোনোবাই হাতত দুখ পালে বা তেজ উলালে সেই তেজটো কি হয় যদি গুট না মাৰিলে হেতেন কি হল হেতেন অহৰ আমাৰ তেজ বই থাকিলে হেতেন হয়নে যাৰ ফলত কি হলে হেতেন হয়তো আমাৰ ব্লাড নাইকিয়া হৈ গলে হেতেন ওকে বাট কি হয় আমাৰ শৰীৰত এটা এনেকুৱা নিজৰ ক্যাপাসিটি আছে যে ব্লাডটো যেতিয়া আমাৰ উলাই তেতিয়া সেই ব্লাডটোৱে কি হয় হে এটা বিশেষ প্ৰটিন ভিটামিনে প্ৰটিনলৈকে ৰূপান্তৰিত কৰি পেলাই তাত এনেকুৱা ধৰক লেটস সে এখন হাত ওকে কোনোবাৰ হাতত কাটিছে তো এইখিনি জায়গাত কি হ'ব এনেকুৱাকে গুড বান্ধি যাব তো ইয়াক ব্লাড ক্লটিং বুলি কোৱা হয় আৰু ইয়াৰ ক্ষেত্ৰত আমাক কোনটো ভিটামিনে সহায় কৰে ভিটামিন কে ওকে ভিটামিন কে ফাইলোকুইনান বুলি কোৱা হয় ভিটামিন কে ঠিক আছে এতিয়া কথা হল কি আমাৰ শৰীৰত ভিটামিন কে থাকে আৰু আমাৰ শৰীৰত যেতিয়া আমাক কাটে তেতিয়া আমাৰ কি হয় সেই তেজ উলোৱাটো ভিটামিন কে বন্ধ কৰে কিন্তু শৰীৰৰ ভিতৰতে ভিটামিন কে আছে শৰীৰৰ ভিতৰত তেজখিনি কিয় গুড মাৰি না যায় মনৰ এটো প্ৰশ্ন আহে ওকে মনত ৰাখিব আমাৰ শৰীৰৰ ভিতৰত আৰু এটা বিশেষ এলিমেন্ট আছে যাক কোৱা হয় হেপাৰিন ওকে হেপাৰিন বুলি কোৱা হয় সো শৰীৰৰ ভিতৰত এই হেপাৰিন থকা কাৰণে কি হয় ভিটামিন কে আমাৰ শৰীৰৰ ভিতৰত থকা ব্লাডখিনি ক্লট নকৰে গুড নমৰায় ঠিক আছে বৰঞ্চ আমাৰ শৰীৰৰ ব্লাডখিনি যেতিয়া বাহিৰলৈকে ওলাই আহিব যেতিয়া অক্সিজেনৰ স্পৰ্শ পাব তেতিয়া কি হয় তেতিয়া আমাৰ হেপাৰিনে এক্টিভ নাথাকে আৰু আমাৰ ভিটামিন কে কি কৰে ইয়াত প্ৰথম দিনৰ কথা আছে অকমান ভিতৰুৱা কথা এনিউপে ইয়াত আমাৰ কি হয় ভিটামিন কে আমাৰ ব্লাডটো ক্লটিং কৰাত সহায় কৰে আৰু তেজৰ ভিতৰত বডিৰ ভিতৰত থকা ব্লাডটো হেপাৰিনৰ কাৰণে গুড নামাৰে মনত ৰাখিব ওকে কাৰেক্ট yes okay so next question apina move korisu next question why do stars appear to twinkle in the night sky okay কোৱা হৈছে যে ৰাতিৰ আকাশত তৰাবোৰে কিয় তিৰবিৰাই থকা যেন দেখা পোৱা যায় ওকে ৰাতিৰ আকাশত তৰাবোৰে তিৰবিৰাই ন আমাৰ কবিবিলাকে কবিতা লিখে মানে আমিও কওঁ তিৰবিৰাই আছে তৰাটো হিলি আছে কিয় হিলি আছে কথাটো তেনেকুৱা এতিয়া আমি যে কওঁ যে তিৰবিৰাই থকা প্ৰত্যেকটো তৰাই কি হয় নক্ষত্ৰ হয় whereas যেটো ষ্টেটিক হৈ থাকে হেতু গ্ৰহ হয় আমি তেনেকৈ গম পাওঁ এজিউম কৰি লওঁ বাট তিৰবিৰাই কিয় থাকে কোনটো বিশেষ পৰিঘটনা যে বিজ্ঞানৰ কোনটো পৰিঘটনাৰ কাৰণে আচলতে ৰাতিৰ আকাশত এই তৰাবিলাকে তিৰবিৰাই থাকে এনিবডি অপশন বি কৈ আছে ইয়াতে লেট মি চেক অপশন বি কি আছে পোহৰৰ বায়ুমণ্ডলৰ প্ৰতিসৰণৰ বাবে কাৰেক্ট ওকে আমাৰ কি হয়
ৰিফ্ৰেকশ্যন বুলি কোৱা হয় যাক ওকে অসমীয়াত তাক কোৱা হয় প্ৰতিসৰণ এতিয়া প্ৰতিসৰণ আৰু প্ৰতিফলন কি ক্লাছ 8 9ত পঢ়ি আহিছিল এতিয়ানো ক'ত মনত থাকিব ওকে সো লেট মি ৰিমাইণ্ড ইউ যে যদি কিবা এটা ৰশ্মি কোনো এখন দাপোনত লেটছ সে দাপোন মানে কি মিৰৰ তো ইয়াত আহি পৰাৰ পিছত যদি উভতি যায় তাক কি কোৱা হয় ৰিফ্লেকশ্যন বুলি কোৱা হয় প্ৰতিফলন বুলি কোৱা হয় তাক হয়নে whereas কিবা এটা ট্ৰান্সপাৰেণ্ট মিডিয়াম যদি হয় এটা পোহৰ অহাৰ পিছত যদি পাৰ হৈ যায় তেতিয়া তাক কি বুলি কোৱা হয় ৰিফ্ৰেকশ্যন বা প্ৰতিসৰণ বুলি কোৱা হয় আমি গম পাওঁ বাট কি হয় যে আমাৰ পৃথিৱীৰ ওপৰত যিবিলাক লেয়াৰ্ছ আছে সেই লেয়াৰবিলাক প্ৰত্যেকটো লেয়াৰৰ ঘনত্ব বেলেগ বেলেগ ডেন্সিটি বেলেগ বেলেগ হয় যাৰ ফলত কি হয় মাল্টিপল প্ৰতিসৰণ হয় মাল্টিপল ৰিফ্ৰেকশ্যন হয় এতিয়া মই আপোনালোকক বুজাই দিম হয়নে মই জানো বহুতে ইয়াৰ আনসাৰ বি কৰিব বাট টেকনিক্যালি কি হয় বস্তুটো মই বুজাই দি আছোঁ ওকে ইয়াৰ ৰিফ্ৰেকশ্যনৰ কথা মই কৈছোঁ যেনেকৈ আপোনালোকে এডাল কলম এখন চামুচ বাল্টি এটাত বা আপোনালোকে কি হয় এনেকুৱা এটা গ্লাছত ডুবাই দিলে দেখিব যে বেকা হৈ আছে হয়নে যেনে পানীৰ তলত থকা মাছটো আমি কেতিয়াবা যেতিয়া মাৰোঁ ন সেই মাছটোত একজেক্ট লোকেশ্যনত আচলতে সেয়া নহয় এইটো কাৰণতে ৰিফ্ৰেকশ্যন হয় বেকা দেখিবলৈ পাব কিয় যে মাধ্যম দুটা বেলেগ বেলেগ ওপৰৰ মাধ্যমটো কি হয় বায়ু আৰু এইটো পানী চ' মাধ্যম বেলেগ হোৱাৰ লগে লগে তাৰ ৰিফ্ৰেক্টিভ ইণ্ডেক্স বেলেগ হৈছে ঠিক একেদৰে যেতিয়া আমি পৃথিৱীৰ পৰা এই দূৰত থকা তৰাটো আমি চাওঁ তেতিয়া ইয়াত কি হয় ইয়াত বিভিন্ন লেয়াৰ্ছ আছে ক'ৰবাত ট্ৰপ'স্ফিয়াৰ আছে ষ্ট্ৰেটোস্ফিয়াৰ আছে বিভিন্ন ইয়াত হাজাৰটা লেয়াৰ পাৰ হৈ যায় লাখটা লেয়াৰ পাৰ হৈ যায় যাৰ ফলত কি হয় যে আমাৰ তাত আমি কি দেখিবলৈ পাওঁ ৰিফ্ৰেকশ্যন দেখিবলৈ পাওঁ ঠিক আছে আৰু যাৰ কাৰণে আমি তৰাটো তিৰবিৰাই থকা যেন অনুভৱ হয় ঠিক আছে কিন্তু প্ৰকৃততে তৰাটো তিৰবিৰাই নাথাকে নিজৰ জেগাতে থাকে ওকে next question in school administration what does the abbreviation SMC stands for okay SMC কি বুজায় স্কুল এডমিনিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত অৰ্থাৎ কি যে বিদ্যালয় প্ৰশাসনৰ ক্ষেত্ৰত SMC বা কেতিয়াবা SMDC বুলিও কোৱা হয় কক okay option C কি আছে স্কুল মেনেজমেন্ট কমিটি ওকে yes option C is the correct answer মনত ৰাখিবা SMC মানে হৈছে স্কুল মেনেজমেন্ট কমিটি আৰু ইয়াক SMDC বুলিও কোৱা হয় বহুত স্কুলত SMDC মানে কি যে স্কুল মেনেজমেন্ট এণ্ড ডেভেলপমেন্ট কমিটি ওকে অৰ্থাৎ কি হয় যে এখন বিদ্যালয় যেনেকৈ আমাৰ কলেজ এখনত কি থাকে গভৰ্নিং বডি থাকে বিদ্যালয় বা বিশ্ববিদ্যালয় বা আমাৰ ইউনিভাৰ্চিটি বা কলেজবিলাকত মহাবিদ্যালয়বিলাকত কি থাকে আমাৰ গভৰ্নিং বডি থাকে জিবি থাকে হয়নে ঠিক একেদৰে স্কুল এখন পৰিচালনা কৰিবলৈ কি থাকে আমাৰ স্কুল মেনেজমেন্ট কমিটি থাকে যাক SMC বা SMDC বুলি কোৱা হয় স্কুল মেনেজমেন্ট এণ্ড ডেভেলপমেন্ট কমিটি বা স্কুল মেনেজমেন্ট কমিটি বুলি কোৱা হয় ঠিক আছে কিয় থকা হয় কাৰণ কি স্কুলখনৰ বিভিন্ন ধৰণৰ কাম থাকে ইনফ্ৰাষ্ট্ৰাকচাৰ হয়নে সামাজিক বিভিন্ন কাৰ্যকলাপ থাকে কেৱল শিকোৱা আৰু শিকাই কাম নহয় এখন স্কুলত তাত বিভিন্ন উন্নয়নৰ কাম থাকে তাত বিভিন্ন পৰিচালনাৰ কথা থাকে হয়নে গতিকে সেয়া আমাৰ SMC অৰ্থাৎ কি স্কুল মেনেজমেন্ট কমিটিয়ে তদাৰক কৰে বা চোৱাচিতা কৰে The integrated scheme for school education from preschool to class 12 is known as Samagra Shiksha and it must SSA, RMSA and which third component okay so now the question is that যে আমাৰ আপোনালোকে গম পায় 2009 চনত কি RMSA আহিছিলে হয় না বাট লেটাৰ অন কি হয় RMSA 2001 চনত কি আহিছিলে সৰ্বশিক্ষা অভিযান RMSA আৰু তলত উল্লেখিত অপচনত থকা এটা বিশেষ এন্টিটি লগ হৈ পেলাই এটা বিশেষ আচলতে শিক্ষা ব্যৱস্থা লগ হৈ পেলাই কি হয় সমগ্ৰ শিক্ষা অভিযান হয় ওকে নাও দ্য কোৱেশ্চন ইজ দ্যাট সেই বিশেষ থাৰ্ড এলিমেন্টটো কি হয় ইয়াত বহুতে অপচন এ কৈছে লেট মি চেক ৰুসাক বুলি কৈছে ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান বুলি কৈছে বহুতে মই জানো এইটো কোৱেশ্চন পৰীক্ষাত আহিলে 99.9999% কি কৰিব ৰুসা কৰিব বাট দ্য কাৰেক্ট আনসাৰ ইজ টিচাৰ এডুকেশ্যন ওকে টিচাৰ এডুকেশ্যন অপচন বি ওকে হয়নে NSQF নহয় NVEQF ও নহয় NSQF মানে কি নেশ্যনেল স্কিল কোৱালিফিকেশ্যন ফ্ৰেমৱৰ্ক NSQF ৰ ফুল ফৰ্ম আহিব পাৰে NSQF ত কি হয় যোনে হায়াৰ সেকেন্ডাৰী পঢ়িছে বহুতে গম পাব ৰিসেন্টলি যদি কোনোবাই পাস কৰিছা কোনোবাৰ কি আছিলে বিউটি আছিলে হয়নে এটা ইলেক্টিভ সাবজেক্ট কভাৰ বিউটি এণ্ড ৱেলনেছ কভাৰ হেল্থ কেয়াৰ কোনোবাৰ এগ্ৰিকালচাৰ হৰ্টিকালচাৰ বিভিন্ন তেনেকুৱা ৰিটেইল মেনেজমেন্ট হয়নে সেইবিলাক NSQF ৰ ভিতৰত আহে নেশ্যনেল স্কিল ইয়াৰ সম্পূৰ্ণ অৰ্থ আহিব পাৰে পৰীক্ষাত কোৱালিফিকেশ্যন ফ্ৰেমৱৰ্ক okay NSQF National Skill Qualification Framework okay
এইটো সম্পূৰ্ণ অৰ্থ বাট দ্য কাৰেক্ট আনসাৰ ইজ টি মানে টিচাৰ এডুকেশ্যন নাও মনত ৰাখিব যে সমগ্ৰ শিক্ষা অভিযান ওকে সমগ্ৰ শিক্ষা অভিযান কোন তিনিটা এলিমেন্ট লগ হৈছে প্ৰথমটো হৈছে সৰ্ব শিক্ষা অভিযান সেকেন্ডটো হৈছে ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান আৰু থাৰ্ডটো হৈছে টিচাৰ এডুকেশ্যন এটা টিচাৰ এডুকেশ্যন মানে কি যে এসএস এর আন্ডাৰত কি আহিব আমাৰ যিখিনি এলিমেন্টাৰী হয়নে শিক্ষা ব্যৱস্থা আছে আৰএমএস এৰ অধীনত কি আহিব মাধ্যমিক শিক্ষা ব্যৱস্থাখিনি আৰু টি খিনিৰ অধীনত কি হ'ব টিচাৰ এডুকেশ্যন অৰ্থাৎ কি সমগ্ৰ শিক্ষা অভিযানে কেৱল মাত্ৰ ছাত্ৰ কেন্দ্ৰিক নহয় ঠিক আছে ছাত্ৰ কেন্দ্ৰিক ইয়াৰ লগে লগে শিক্ষক কেন্দ্ৰিক হয় অৰ্থাৎ শিক্ষকসকলৰো যাতে সময়মতে ট্ৰেইনিং হয় তেওঁলোকৰ টিঅটি হয় মানে ট্ৰেইনিং অফ ট্ৰেইনাৰ টিঅটি হয় বা যি এফএলএন ট্ৰেইনিং বুলি কোৱা এই বিভিন্ন বিলাক ট্ৰেইনিং তেওঁলোকক প্ৰদান কৰা হয় টিচাৰ এডুকেশ্যনৰ অধীনত ওকে Yes, what is the full form of TLM which highly emphasized in elementary classroom teaching? Okay, TLM কি হয় আৰু বিশেষকৈ আমাৰ যি প্ৰাথমিক শিক্ষা ব্যৱস্থা তাত ব্যৱহাৰ কৰা হয় ইনফ্যাক্ট টেকনিক্যালৰ ক্ষেত্ৰত টেকনিক্যাল এডুকেশ্যন বা আমাৰ যিখিনি কৌশলগত জ্ঞান বা বিদ্যা তাত TLM থাকে নো ডাউট প্ৰ্যাকটিক্যালত বাট নৰমালি যদি আমি চাও এলিমেন্টাৰী ক্লাছৰুমত TLM ব্যৱহাৰ কৰা হয় আৰু TLM ৰ ফুল ফৰ্ম কি হয় আমি সবে জানো টিচিং লাৰ্নিং মেটেৰিয়েল ৰাইট মই জানো সবে জানে আপোনালোকে যদি এইখিনি নাজানে দেন ইউ আৰ lacking behind very আপোনালোকে খুব বেছি পিছপিনে আছে যদি এটলিষ্ট এইখিনি নাজানে ওকে TLM মানে হৈছে টিচিং লাৰ্নিং মেটেৰিয়েল কি হ'ব পাৰে কোনোবাই ক্লাছত এটা গ্লোব লৈ গৈছে হয়নে পৃথিৱীখন দেখাবলৈ কোনোবাই ক্লাছত কম্পাছ এটা লৈ গৈছে বৃত্ত এটা আঁকিবলৈ কোনোবাই ক্লাছত কি ফ্লো চাৰ্ট বনাইছে কোনোবাই মেপ লৈ গৈছে হয়নে কোনো টিচাৰে ষ্টুডেণ্টক বুজাবলৈ তো তাক কোৱা হয় টিচিং লাৰ্নিং মেটেৰিয়েল ইনফ্যাক্ট মই আপোনালোকক এই বৰ্ডখনত পঢ়াই আছো ইট ইজ অলসো এ TLM ৰাইট এই কলমডাল বা এই যেডাল পেন হয় এইডালো এটা TLM এ হয় ঠিক আছে সো TLM মানে হৈছে টিচিং লাৰ্নিং মেটেৰিয়েল যাৰ জৰিয়তে কি হয় যে যাতে শিক্ষাটো অধিক ফলপ্ৰসূ হয় প্ৰ্যাকটিক্যাল হয় তাৰ কাৰণে চেষ্টা কৰা হয় ৰাইট নেক্সট কোৱেশ্চন হোৱাট ডাজ PTR stands for which is a crucial metric under the Right to Education Act of 2009 RT কেতিয়া আহিছিলে Right to Education বেসিক্যালি সংবিধানত আহিছিলে 2002 চনত বাট ইয়াক এখন আইন হিচাপে 2009 চনত অনা হৈছিল যেটো মই আগলৈ আপোনালোকক ভালকৈ বুজাই দিম নাও PTR মানে কি হয় ওকে যেটো আমাৰ Right to Education Act 2009 আহিছিলে ইয়াৰ অধীনত PTR বলা বিশেষ এটা এব্ৰিভিয়েচন আছে আৰু এই বিশেষ এব্ৰিভিয়েচনটোৰ অৰ্থ কি হয় অপচন সি বুলি কৈছে বহুতে লেট মি চেক অপচন সি কি আছে প্ৰগ্ৰেছ ট্ৰেকিং ৰেকৰ্ড ঠকোডালি Yes, কোনে কৈছে পৰাগ খুব টান আপোনাৰ নামটো পৰাগ কৃষ্ণ ত্যাগী নেকি পিপল টিচাৰ ৰেশিও অপচন সি জুনে জুনে কৈ আছে নট কাৰেক্ট অপচন বি ইজ দ্য কাৰেক্ট ওয়ান ওকে পিউপিল টিচাৰ ৰেশিও ছাত্ৰ শিক্ষকৰ অনুপাত পিউপিল মানে কি ছাত্ৰ শিশু ওকে পিউপিল ডু নট কনফিউজ উইথ পিপল ৰাইট বহুত পিপল কনফিউজ পিপল মানে নৰ্মেলি মানুহ হয় না বাট পিউপিল মানে ছাত্ৰ বা শিশু ওকে ছাত্ৰ শিক্ষকৰ অনুপাত পিউপিল টিচাৰ ৰেশিও যেটো PTR বুলি কোৱা হয় যেটো ৰাইট টু এডুকেশ্যনত আছে আৰু ইয়াৰ অধীনত ষ্টেণ্ডাৰ্ডাইজ কৰা আছে যে কিমানটা ষ্টুডেণ্ট এগৰাকী টিচাৰে হ্যান্ডেল কৰিব বা চোৱাচিতা কৰিব এইবিলাক বিভিন্ন কথা লিখা আছে বিভিন্ন গাইডলাইনছ আছে RT এক্টৰ অধীনত ৰাইট নাও পৰীক্ষাত এই টপিকটোত কোৱেশ্চন আহিব পাৰে ওকে যেনে মই আপোনালোকক যদি কওঁ সিলেবাসখনত কি আছে পলিটিৰ কথাও আছে ওকে আপোনালোকে যদি DLED ৰ সিলেবাসটো আছে তাত পলিটি আছে সো পলিটিত বিশেষকৈ আমি কোনখিনি পঢ়িম Polity is a vast subject, right? So polity is a vast subject. তাৰ মাজৰ পৰা আমি পঢ়িব লাগিব কি যিখিনি এডুকেশ্যন ৰিলেটেড যিখিনি এডুকেশ্যনাল স্কিম বা এমেন্ডমেন্টৰ লগত জড়িত হয়নে সেই বস্তুখিনি পঢ়িব লাগিব নাও এডুকেশ্যনৰ লগত কলে ফাৰ্স্ট এণ্ড ফৰমোষ্টলি আমাৰ এটো হয় ৰাইট টু এডুকেশ্যন ৰাইট যেটো আমাৰ কি হয় যে মনত ৰাখিব 2002 চনত প্ৰথমতে কি হৈছিল 86 কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট কি কোৱেশ্চন ইয়াতে হল যে প্ৰথমটো কিমান চনত হৈছিল সেকেন্ডটো কেতিয়া কিমান সংখ্যক সাংবিধানিক সংশোধনী হেয়া হৈছে 86 সংখ্যক ঠিক আছে 86 সংখ্যক আৰু পাস্ট হৈছিল কোড এড কৰা হৈছিল আৰ্টিকেল 21A ইতিমধ্যে আৰ্টিকেল 21 ফান্ডামেন্টাল ৰাইট আছে তো তাত আৰু 21A হুমাই দিয়া হৈছে ওকে 21A to the Indian Constitution which declared education as a fundamental right for children up to age 6 to 14 মনত ৰাখিব 6 ৰ পৰা 14 বছৰ বয়সৰ প্ৰতিগৰাকী শিশু ভাৰতৰ প্ৰতিগৰাকী শিশু irrespective of any religion any caste any community and any standard কোনোবাই হে জবৰপট্টিৰ হ'ব পাৰে কোনোবাই হাতমহলীয়া বিল্ডিঙৰ হ'ব পাৰে বাট 6 ৰ পৰা 14 বছৰ বয়সৰ শিশুৰ শিক্ষাগত যেটো আসলতে অধিকাৰ হেয়া হৈছে মৌলিক অধিকাৰৰ অন্তৰ্গত কেতিয়া কৰা হৈছে 2002 চনত বাট তাক
আইনগতভাৱে অৰ্থাৎ তাক আমি যদি কওঁ তাক আচলতে ফৰ্মেলি 2009 চনৰ যি আৰটি এক্ট তাৰ অধীনত আনি পেলাই ইমপ্লিমেণ্ট কৰা হৈছিল ঠিক আছে এখন আইন অনা হৈছিল এই আইনৰ জৰিয়তে 2009 চনৰ পৰা ইমপ্লিমেণ্ট কৰা হৈছিল মনত ৰাখিব আই থিংক আই এম ক্লিয়াৰ টু ইউ এই স্লাইডখনৰ পৰা এইখিনি টপিকৰ পৰা আই থিংক আপোনালোকে গোটেইখিনি বস্তু ক্লিয়াৰ আউট কৰিব পাৰিব ঠিক আছে চনবিলাক মনত ৰাখিব ইম্পৰ্টেণ্টলি আৰ্টিকেল মনত ৰাখিব এমেণ্ডমেণ্ট মনত ৰাখিব আৰু তাৰ লগতে বছৰবিলাক মনত ৰাখিব ঠিক আছে Okay, next question. In the context of early childhood and elementary education, what does FLN stand for under the Nipun Bharat Mission, right? So, এইবিলাক বহুত ইম্পৰ্টেণ্ট যেনে দিশা স্কিম হয়নে মই আগলৈ আপোনালোকক পঢ়ুৱাম বা ৰাজশ্ৰী মেমে ইতিমধ্যে স্কিমৰ ওপৰত ক্লাছেছ আনি ৰাখিছে বিএড এণ্ট্ৰেন্সৰ কাৰণে ওকে তো সেই ক্লাছটো আপোনালোকৰ কাৰণে হেল্পফুল হ'ব য'ত ইম্পৰ্টেণ্ট স্কিমবিলাক আছে যেনে নিপুণ ভাৰত মিছন যেনেকৈ দিশা স্কিম আছে হয়নে ইম্পৰ্টেণ্ট স্কিমছ এডুকেশ্যন ৰিলেটেড যিবিলাক আছে RMSA SSA সমগ্ৰ শিক্ষা অভিযান এইবিলাক আমি সব পঢ়িব লাগিব ডিটেইলছত ৰাইট সো নিপুণ ভাৰত মিছনত FLN বুলি আছে আৰু এই FLN টোৰ ফুল ফৰ্ম কি হয় এনিবডি অপশ্যন এ বুলি কৈ আছে অপশ্যন এত কি আছে ফান্ডামেণ্টেল লিটাৰেসি এণ্ড নিউমাৰেসি আপোনালোকৰ ঘৰত কোনোবা দাদা বাইদেউ ভিনদেউ জেঠি খুৰী পেহী যদি টিচাৰ হয় তেওঁলোকক সুধিব যে বছৰত তেওঁলোকে এটা বা দুটা FLN ট্ৰেইনিং কৰে য'ত কি হয় তেওঁলোকক প্ৰেক্টিক্যালি কি শিকোৱা হয় বেসিক নিউমাৰেসি অৰ্থাৎ মৌলিক সাক্ষৰতা আৰু সংখ্যা জ্ঞান শিকোৱা হয় ফাউণ্ডেশ্যনেল লিটাৰেসি এণ্ড নিউমাৰেসি ওকে আৰু এইটো কিহৰ অধীনত নিপুণ ভাৰত মিছনৰ অধীনত অনা হয় আৰু যাৰ জৰিয়তে শিক্ষকসকলক কি দিয়া হয় বেসিক ফান্ডামেণ্টেল যিখিনি মৌলিক যিখিনি বুনিয়াদী আচলতে সংখ্যাৰ ওপৰত বা সংখ্যা জ্ঞান বা সাক্ষৰতা দিয়া হয় যাতে ছাত্ৰ ছাত্ৰীক উৎকৃষ্ট তেওঁলোকে জ্ঞান দিব পাৰে ওকে বেসিক্যালি এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ কি যে আমাৰ প্ৰাথমিক শিক্ষা ক্ষেত্ৰত ওকে Next, yes, yada likhisu. Foundation literacy and numeracy in school refers to the fundamental skills and knowledge in reading, writing, and mathematics, and these are crucial for a student's basic educational development. Okay, agoraki satrar basic educational development mane ami jetia porhisilo tetia ki asile class 9 10 ot ami enukwa lora log paiso amar nijor bondhu bandhav jodi neota mukhasto kori ase ba neota na jane gotike ki hoise due to foundation due to weak foundation হয় না গতিকে এই ফাউন্ডেশনটো নিউমাৰেসি বা বেসিক নিউমাৰেসি বা ফাউন্ডেশন কেতিয়া আহিব যেতিয়া আসলতে শিক্ষকসকলে সৰুৰ পৰা সেই বস্তুটোৰ প্ৰতি বেছি দায়বদ্ধ হ'ব বা বেছি গুৰুত্ব দিব হয় না এনিৱে হু ইজ দ্য কাৰেন্ট গভৰ্ণৰ অফ আসাম এনেকুৱা কোৱেশ্চন ডাইৰেক্ট কোৱেশ্চন পাব আপোনালোকে এই কোৱেশ্চনৰ আনসাৰ কি হয় বহুত ইজি কোৱেশ্চন দেখি লাগিব ইজি বাট পৰীক্ষাত এনেকুৱা কোৱেশ্চনো আহে ওকে মই নকওঁ যে গোটেইখিনি ইজি আহিব বাট এনেকুৱা কোৱেশ্চন এটা দুটা পাব যিবিলাক আপোনালোকে নিজৰ ফ্যাকচুয়াল নলেজৰ অভাৱৰ ফলত মিস কৰি আহিব বাট জাস্ট আপুনি জানিলে আনসাৰ কৰিব পাৰিব 10 সেকেন্ড নালাগে হয় না কাৰেন্ট গভৰ্ণৰ কোন হয় কাৰেন্ট গভৰ্ণৰ ইজ লক্ষ্মণ প্ৰসাদ আচাৰ্য ওকে হয় না এই গোটেই লিষ্টখনত যদি চাও লক্ষ্মণ বনৱাৰীলাল পুৰোহিত আমাৰ গভৰ্ণৰ আছিলে তেওঁৰ পিছত কোন আহিছিলে জগদীশ মুখী আহিছিলে তেওঁৰ পিছত গুলাবচন্দ কাটাৰিয়া আহিলে এণ্ড ফাইনালি এতিয়া লক্ষ্মণ প্ৰসাদ আচাৰ্য আমাৰ অসমৰ গভৰ্ণৰ হৈ আছে ৰাইট Now, আপোনালোকক পৰীক্ষাত এই কোৱেশ্চনটো অকমান টুইষ্ট কৰি দিব পাৰে যে বৰ্তমান যিগৰাকী গভৰ্ণৰ হয় আমাৰ জুনে আমাৰ 2024 জুলাই 30 তাৰিখে আসলতে দায়িত্বভাৰ গ্ৰহণ কৰিছিল তেওঁ কিমান সংখ্যক গভৰ্ণৰ হয় 32 সংখ্যক গভৰ্ণৰ হয় মনত ৰাখিব 32nd গভৰ্ণৰ অফ দ্য ষ্টেট যে অসমৰ 32nd নম্বৰ গভৰ্ণৰ হয় কোন আমাৰ লক্ষ্মণ প্ৰসাদ আচাৰ্য ওকে Yes, who is the current education minister? Education minister কোন হয় আমি সবে জানো ডক্টৰ ৰনোজ পেগু এনেকুৱা সিম্পল কোৱেশ্চনো আহিব পাৰে যাতে আপোনালোকে বুজি পায় তাৰ কাৰণে এটা মই আভাস দিছো আপোনালোকক যে এনেকুৱা কোৱেশ্চনকো আন্ডাৰ এস্টিমেট নকৰিব ওকে আহি যাব পাৰে Who is the current union minister of education in India? তেখেত কোন হয় যে কেন্দ্ৰীয় শিক্ষা মন্ত্ৰী কোন হয় তেখেত বৰ্তমান ধৰ্মেন্দ্ৰ প্ৰধান ওকে অপচন এ মই জানো আপোনালোকে আনসাৰ কৰিব মই দ্যাট ইজ ওয়াই ইয়াত টাইম বেছিকে লোৱা নাই ইয়েস আপোনালোকে বহুতে বিচাৰি আছিল যে আসাম ডিএলএড পিইটিৰ কাৰণে SCERT পিইটিৰ কাৰণে কমপ্লিট কোৰ্স বা তেনেকুৱা ধৰণৰ আপোনালোকক হেল্প কৰিবৰ কাৰণে কিবা মেটেৰিয়েল বা পেকেজেস বিচাৰি আছিল সো এটো এটা কমপ্লিট পেকেজ হ'ব য'ত জেনাৰেল ইংলিশ সায়েন্স EVS ম্যাথছ ইয়েস জিকে সোশ্যাল সায়েন্স ৰিজনিং অ্যাসামিজ গোটেইখিনি থাকিব ওকে তো ইয়াত গোটেইখিনি বুকলেট আপোনালোকে পাই যাব ষ্টাডি ইনসাইট এপত উইদিন 2-3 ডেজ আহি যাব য'ত আপোনালোকে ৰিসোৰ্সেস পাই যাব বেসিক্যালি ডিজাইন কৰা হ'ব আমাৰ আপকামিং ডিএলএড এন্ট্ৰেন্সৰ কাৰণে ঠিক আছে Studyinsights app to আপোনালোকে লৈ ৰাখিব পাৰে ডেসক্ৰিপচনত লিংক আছে ওকে কারেন্টলি চিফ জাস্টিস অফ ইন্ডিয়া কোন হয় ওকে যে ভাৰতবৰ্ষৰ মুখ্য ন্যায়াধীশ কোন হয় তলত উল্লেখিত জাস্টিস DY চন্দ্ৰচূড় হয় সঞ্জীৱ খান্না হয় সূৰ্যকান্ত শৰ্মা হয় নে NV ৰামান্না হয় কক মই জানো এটো কোৱেশ্চন আনসাৰ ভুল কৰিব বহুতে লেট মি চেক
অপশ্যন চি বুলি কৈ আছে ৱাও ভেৰি গুড অ'কে এইটোত বহুতে কনফিউজ হয় কাৰণ আমি যদি চাওঁ তেখেত বেছি দিন আগত হোৱা নাই ৰিচেণ্টলি হোৱা জাষ্টিছ সূৰ্যকান্ত শৰ্মা অ'কে সূৰ্যকান্ত শৰ্মা বা জাষ্টিছ সূৰ্যকান্ত বুলিও পাব আপোনালোকে সূৰ্যকান্ত বুলিও পাব বাট সূৰ্যকান্ত শৰ্মা বুলিও পাব পাৰে অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ বৰ্তমান তেখেত ইয়াৰ আগত কোন আছিলে আমি যদি চাওঁ ইয়াৰ আগত DY চন্দ্ৰচূড়ো আছিলে হয়নে অ'কে নেক্সট হু ইজ দ্য কাৰেণ্ট প্ৰেজিডেণ্ট অফ ইণ্ডিয়া দ্ৰৌপদী মুৰ্মু হয় এনেকুৱা চিম্পল কুৱেশ্যন পাব পাৰে মই সময় লোৱা নাই এইবিলাক কুৱেশ্যনত ৰাইট য়েছ কাৰেণ্ট প্ৰেজিডেণ্ট অফ ইণ্ডিয়া ইজ দ্ৰৌপদী মুৰ্মু এণ্ড চি ইজ দ্য 15th প্ৰেজিডেণ্ট অফ ইণ্ডিয়া ইম্পৰ্টেণ্ট কি হয় এই কুৱেশ্যনটোত যে 15 প্ৰেজিডেণ্ট 15 সংখ্যক প্ৰেজিডেণ্ট হয় ৰাইট আৰু কেতিয়া শাসন তেখেতে দায়িত্ব গ্ৰহণ কৰিছিলে জুলাই 25 2022 চনতে অ'কে Next question. Who is the current chairman of the University Grants Commission, that is UGC of India? Okay, let me check. কোনে কোনে কৰিব পাৰে UGC মানে জানে আপোনালোকে হয়নে University Grants Commission UGC হেডকোৱাৰ্টাৰ ক'ত আছে নিউ দিল্লীত আছে সো UGC যিগৰাকী চেয়াৰমেন হয় বৰ্তমান কোন হৈ আছে তেখেত কক UGC চেয়াৰমেন কোন হৈ আছে বৰ্তমান ডক্টৰ বিনীত যোশী প্ৰফেসৰ DP সিং দিনেশ প্ৰসাদ সাকলানি প্ৰফেসৰ বেদ প্ৰকাশ কক অপশ্যন চি বহুতে কৈ আছে ইয়াতে সুৰজিত মিউজিকেলে কাৰেক্ট আনসাৰ কৰিছা ডক্টৰ বিনীত যোশী মনত ৰাখিব তো কেনেকৈ এটা মই শৰ্ট দি আছো শৰ্ট বুলি বিশেষ শৰ্টছ নাই ইউৰ পিছত কি আহিব ভি আহিব সেইটোৱে শৰ্টছ হয়নে ইউনিভাৰ্চিটি গ্ৰেণ্ড কমিশ্যন UGC আহিলে বিনীত যোশী বেলেগ শৰ্টকাট একো নাই অ'কে য়েছ নেক্সট কুৱেশ্যন আপুনি আগবাঢ়িছোঁ আমি NCERTৰ কাৰেণ্টলি যদি চোৱা যায় NCERT ডিৰেক্টৰ কোন হয় নেশ্যনেল কাউন্সিল ফৰ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং ক্ষমা কৰিব অফ নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং যি NCERT হয় NCERTৰ কাৰেণ্ট ডিৰেক্টৰ কোন হয় তাকে সোধা হৈছে হু ইজ দ্য কাৰেণ্ট ডিৰেক্টৰ অফ NCERT কোনে ক'ব পাৰিব কক লেট মি চেক হাউ মেনি অফ ইউ কেন আনচাৰ দিছ কুৱেশ্যন অপশ্যন বি কৈ আছা যোনে যোনে অপশ্যন বি কৈ আছা কাৰেক্ট হয় সাকলানি মনত ৰাখিব সাকলানি অ'কে Dr. Dinesh Prasad Saklani is the current director of National Council of Educational Research Training, that is NCERT. Kun hoy Dr. Dinesh Prasad Saklani. Next question. Who is the current Chief Election Commissioner of India? Bortaman kun hoy yar agot Rajiv Kumar asil but currently kun hoy kok. Currently kun option B Gyanesh Kumar. Thik ase Gyanesh Kumar is the current Chief Election Commissioner, right? Chief Election Commissioner of India. ইয়াত মই ৰাখিছোঁ অলপ এডিশ্যনেল কথা যে জ্ঞানেশ কুমাৰ হয় বৰ্তমান তেখেতে চইচ এজিউম কৰিছিলে এজ দ্য 26 নম্বৰ চিফ ইলেকশ্যন কমিশ্যনাৰ এণ্ড কিমান তাৰিখে ফেব্ৰুৱাৰী 19 2025 অ'কে বিফৰ দিছ এছেম্বলি ইলেকশ্যন আমাৰ অসমৰ যিটো এছেম্বলি ইলেকশ্যন আছিলে তেখেতৰ দ্বাৰা পৰিচালিত প্ৰথমটো আছিলে অসমত ইলেকশ্যন হয়নে অ'কে নেক্সট 2025 নেকি আই থিংক ইয়াৰ আগত এটা ইলেকশ্যন হৈ গৈছিলে পঞ্চায়ত ইলেকশ্যন হৈ গৈছিলে তাতো ডেফিনেটলি পঞ্চায়ত ইলেকশ্যনত কি ভূমিকা নাথাকে যে আমাৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ভূমিকা নাথাকে সেয়া ষ্টেট ইলেকশ্যন কমিশ্যনে কি কৰে তাক হেণ্ডেল কৰে ৰাইট বাট আমি যদি চাওঁ চিফ ইলেকশ্যন কমিশ্যনাৰ কোন আছিলে আমাৰ এছেম্বলি ইলেকশ্যন যিটো হৈ গ'ল ৰিচেণ্টলি তাত আমাৰ জ্ঞানেশ কুমাৰে আছিলে ঠিক আছে নেক্সট কুৱেশ্যনত কি সুধিছে অ'কে নেশ্যনেল কমিশ্যন ফৰ উইমেন ইন ইণ্ডিয়া অ'কে যাক NCW বুলি কোৱা হয় নেশ্যনেল কমিশ্যন ফৰ উইমেন ইন ইণ্ডিয়া তো তাৰ চেয়াৰপাৰ্চন কোন হয় অ'কে এই বিশেষ সংস্থাটো চেয়াৰপাৰ্চন কোন হয় অ'কে ৰেখা শৰ্মা হয় ললিতা কুমাৰ মংগলম হয় বিজয়া ৰাহাক্তাৰ হয় নে স্মৃতি ইৰাণী হয় কওক ভাৰতৰ ৰাষ্ট্ৰীয় মহিলা আয়োগ যিটো হয় অ'কে তো তাৰ চেয়াৰপাৰ্চন কোন হয় অপশ্যন বি কৈ আছে বহুতে অপশ্যন বি যিটো হয় নহয় অ'কে ললিতা কুমাৰ মংগলম আগত আছিলে কাৰেক্ট আনচাৰ ইজ অপশ্যন চি বিজয়া ৰাহাক্তাৰ অ'কে ৰাহাতকাৰা অ'কে বিজয়া ৰাহাতকাৰা তেখেত হৈছে কাৰেণ্টলি চেয়াৰপাৰ্চন অফ নেশ্যনেল কমিশ্যন ফৰ উইমেন এইগৰাকী বিজয়া ৰাহাতকাৰা ৰাইট নেক্সট কুৱেশ্যন হু ইনভেণ্টেড দ্য ইলেক্ট্ৰিক বাল্ব অ'কে এনেকুৱা কুৱেশ্যন আহে চিলেবাছত যদি আপোনালোকে জিকেত চাই হু ইজ হু বুলি এটা টপিক আছে অ'কে হু ইজ হু বুলি এটা বিশেষ টপিক আছে জিকেতো তাৰ পৰা এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব কি কোৱা হৈছে হু ইনভেণ্টেড দ্য ইলেক্ট্ৰিক লাইট বাল্ব তাৰে জমিন পৰ চাইছিলে তাৰে জমিন পৰত ঈশান অৱস্থায়ে কৈছিলে থমাছ আলভা এডিশ্যন য়েছ থমাছ আলভা এডিশ্যন ইজ দ্য কাৰেক্ট আনচাৰ থমাছ আলভা এডিশ্যনে কি কৰিছিলে ইলেক্ট্ৰিক বাল্ব ইনভেনশ্যন কৰিছিলে ৰাইট নেক্সট কুৱেশ্যন
Okay. Penicillin, the world's first effective antibiotic, was discovered by whom? Okay. Yet answer khine ulai ase, I think. Haine? Correct answer is Alexander Fleming. Okay. Alexander Fleming e 1928 sonot ki korisile penicillin bola bikhek antibiotic to abiskar korisile. Now what is antibiotic? Antibiotic is a component. Antibiotic eniko eta bikhek দ্ৰব্য হয় যাৰ জৰিয়তে আমাৰ শৰীৰত যেতিয়া কি হয় যে অপকাৰী অনুজীৱ বা অপকাৰী বিশেষ মাইক্ৰবস বা পেথোজেন্স আমাৰ শৰীৰত বাঢ়ি যায় তাক কিল কৰিবলৈ কিছুমান উপকাৰী কিছুমান তেনেকুৱা ধৰণৰ অনুজীৱ ইনএক্টিভ মোডত আমাৰ শৰীৰত সোমাই দিয়া হয় হয়নে ৰাইট সো এতিয়া চাও আমি এন্টিবায়োটিক আমি আমাৰ গাৱে ভুয়ে দোকানে ফাৰ্মাসি এন্টিবায়োটিক বুলিও বহুতে কয় এন্টিবায়োটিক সো এন্টি শব্দটো কি হয় এন্টি মানে হৈছে কি উল্টা হয়নে যে কোনোবাই কয় এন্টি নেশনাল কোনোবাই কয় এন্টি আমুক সো এন্টি মানে অপোজিট কাউন্টাৰ আৰু বায়োটিক মানে কি হয় লিভিং এলিমেন্ট ওকে লিভিং কম্পোনেন্ট সো এন্টিবায়োটিক হৈছে কি যে আমাৰ যি লিভিং পেথোজেন্স যি আমাৰ অনুজীৱ বিলাক থাকে ওকে অপকাৰী অনুজীৱ বিলাক আমাৰ শৰীৰত আহি পেলাই বেমাৰৰ সৃষ্টি কৰে হয়নে সো এই অনুজীৱ বিলাকক কাউন্টাৰ দিয়ে এন্টিবায়োটিকে অৰ্থাৎ কি আমাৰ শৰীৰত যেতিয়া বেয়া বীজাণু বৃদ্ধি হয় আমাৰ শৰীৰত কি হয় বেমাৰ হয় আৰু সেই বেমাৰৰ পৰা পৰিত্ৰাণ পাবলৈ আমাৰ শৰীৰত কিছুমান বায়োটিক্স হেবিলাক সোমুৱাই দিয়া হয় আৰু যিবিলাক কি হয় যেতিয়া টেবলেট আকৃতিত থাকে ক্যাপসুল আকৃতিত থাকে তেতিয়া ই ইনএক্টিভ হৈ থাকে যেতিয়া শৰীৰত পানী আৰু বতাহৰ স্পৰ্শত আহে তেতিয়া এক্টিভ হৈ পেলাই কি কৰে দুশ্মনকো गिरा देता है ठीक আছে তো তেনেকুৱা কথা সো এন্টিবায়োটিক ইজ লাইক এ ডিফেন্স সিস্টেম এটা বিশেষ কিহৰ কাম কৰে পুলিচৰ কাম কৰে ঠিক আছে হেটো আমি বুজিব পাৰো সো পেনিসিলিন তো এটা গ্ৰাউন্ড ব্ৰেকিং এন্টিবায়োটিক হয় আৰু পেনিসিলিন তো বিশেষকৈ পেনিসিলিয়াম ফাংগাইৰ পৰা আৱিষ্কাৰ হৈছিল কোনে কৰিছিল আলেকজাণ্ডাৰ ফ্লেমিঙে কৰিছিল 1928 চনত কৰিছিল আৰু বিভিন্ন ধৰণৰ ব্যাকটেৰিয়েল ইনফেকশন স্ট্ৰেপ থ্ৰোট সাফাইটিছ নিউমোনিয়া এইবিলাক বেমাৰৰ পৰা পৰিত্ৰাণ আসলে যিবিলাক এটা সময়ত মহামাৰী আছিল তাৰ পৰা পৰিত্ৰাণ পাব পাৰি এই এন্টিবায়োটিক বিধৰ জৰিয়তে এন্ড দ্যাট ইজ হোৱাই দিস কোৱেশ্চন বিকাম ইম্পৰ্টেন্ট যুগৰ পৰা এই কোৱেশ্চনটো চলি আছে আৰু অনাগত দিনতো আৰু 100-200 বছৰ পিছতো চলি থাকিব ওকে সো পেনিসিলিন যেটো এন্টিবায়োটিক হয় হেটো আমাৰ আলেকজাণ্ডাৰ ফ্লেমিঙে আৱিষ্কাৰ কৰিছিল মনত ৰাখিব ওকে নেক্সট কোৱেশ্চন হু ইজ ক্ৰেডিটেড উইথ দ্য ইনভেনশন অফ মডাৰ্ন কম্পিউটাৰ যি আমাৰ আধুনিক কম্পিউটাৰ আছে ওকে তাক কোনে আৱিষ্কাৰ কৰিছিল নগাঁৱৰ জিএনএমৰ এন্ট্ৰান্স প্ৰিপেয়াৰ কৰা কোনোবা আছে নেকি কোনোবা যদি আছে ৰিপ্লাই কৰা ইয়াতে কৃতিষ্ণাই সুধিছে ওকে অপশন কোনটো হ'ব কোৱেশ্চন নম্বৰ 22 অপশন কি হয় বিল গেটস হয় নেকি মডাৰ্ন কম্পিউটাৰ কোনে কৰিছিল চাৰ্লছ বেবেজ হয়নে এটো আমি ক্লাস 6 7 আজিকালি তো ক্লাস 1 2 নাৰ্সাৰীতে থাকে আমি যেতিয়া পঢ়িছিলো ক্লাস 6 5 এনেকুৱাত পাইছিলো ওকে চাৰ্লছ বেবেজ ফাদাৰ অফ কম্পিউটাৰ বা জনে কম্পিউটাৰ আৱিষ্কাৰ কৰিছিল হু ডিসকভাৰ্ড এক্স ৰেছ ইন 1895 ওকে এক্স ৰেছ কোনে আৱিষ্কাৰ কৰিছিল এক্স ৰে আপোনালোকে গম পায় না চেষ্ট এক্স ৰে হাড়ি ভাঙিলে মানে এক্সিডেন্ট হলে ভৰি ভাঙিলে এক্স ৰে হয় বা বিভিন্ন কাৰ্যকলাপত এক্স ৰে লাগে ৰাইট সো এই যে এক্স ৰে হয় হয়নে হেয়া কোনে আৱিষ্কাৰ কৰিছিল জে থমসন তাৰপিছত আমাৰ WC ৰংটেন আৰ্নেষ্ট ৰাদাৰফোৰ্ড নেম মেৰি কিউৰি ওকে কক ইয়েস অপশন বি আমি সবে জানো হয়নে WC ৰংটেন মনত ৰাখিলে হল হয়নে ৰণ্টগেন ওকে ৰংটেন বুলি কৈছো মই ক্ষমা কৰিব ৰণ্টগেন যিগৰাকী হয় WC ৰণ্টগেন তেখেতে এক্স ৰে আৱিষ্কাৰ কৰিছিল ঠিক আছে আপোনালোকে কমেন্টত মোক জনাওক মেৰি কিউৰি ওকে মেৰি কিউৰিয়ে কি আৱিষ্কাৰ কৰিছিল ওকে মেৰি কিউৰিয়ে কি আৱিষ্কাৰ কৰিছিল কোনে জানে কমেন্টত জনাওক ঠিক আছে সো কাৰেক্ট আনসাৰ ইজ অপশন বি দ্য টেলিফোন ওয়াজ ইনভেন্টেড ইন 1876 বাই টেলিফোন কোনে কৰিছিল আলেকজাণ্ডাৰ গ্ৰাহাম বেল হয়নে ৰেডিঅ নহয় ৰেডিঅ মাৰ্কনিয়ে কৰিছিল yes radio activity very good yes radio activity মেৰি কিউৰিয়ে কি কৰিছিল ৰেডিঅ এক্টিভিটি কৰিছিল হয় না yes এই কোৱেশ্চনত মই কি খুধিছিল আপোনালোকক যে আমাৰ টেলিফোন কোনে কৰিছিল ইয়াত কোনোবাই কি দিছে আলেকজাণ্ডাৰ গ্ৰাহাম বেল থমাস এডিসন গেলিলো মাৰ্কনিয়ে ৰেডিঅ কৰিছিল মনত ৰাখিব মাৰ্কনিয়ে ৰেডিঅ আৱিষ্কাৰ কৰিছিল বাট ইয়াত টেলিফোনৰ কথা কোৱা হৈছে আলেকজাণ্ডাৰ গ্ৰাহাম বেল কেনেকৈ মনত ৰাখিব যে টেলিফোন আহিলে বেল বাজে ন টেলিফোন আহিলে তো বেল বাজিবই সো গ্ৰাহাম বেলে কৰিছিল ঠিক আছে তেনেকৈ মনত ৰাখিব পাৰে okay who invented
দ্য ডাইনামাইট হুইচ লেড টু দ্য এষ্টাব্লিছমেণ্ট অফ দ্য নবেল প্ৰাইজ অ'কে কোনে কৰিছিলে ইয়াত হিন্টছ দিয়াই আছে আলফ্ৰেড নবেল হয়নে আলফ্ৰেড নবেলে কৰিছিলে আমাৰ ডাইনামাইট নাও ডাইনামাইট এটা এক্সপ্ল'জিভ হয় আচলতে ইয়াৰ পৰা বিভিন্ন ধৰণৰ তেনেকুৱা এক্সপ্ল'জিভ মেটেৰিয়েল বনোৱা হয় ইনফেক্ট বহুতে ইয়াক বোমা বাৰুদ ইত্যাদিতো ব্যৱহাৰ কৰে ৰাইট যেনেকৈ আমাৰ কোনে আৱিষ্কাৰ কৰিছিলে ইয়াত সোধা হৈছে আলফ্ৰেড নবেল আৰু এখেতৰ নামতে ডেডিকেট কৰা হয় নবেল বঁটা যি আমাৰ নবেল প্ৰাইজ হয়নে নবেল প্ৰাইজ থাকে বিভিন্ন বিষয়ত সো এই নবেল প্ৰাইজ তেখেতৰ নামতে ডেডিকেট কৰা হয় আৰু ডাইনামাইট এটা বিশেষ টেকনলজি আচলতে আমাৰ আৱিষ্কাৰ কৰিছিলে আলফ্ৰেড নবেলে মনত ৰাখিব ওকে নেক্সট কুৱেশ্যন Before moving to the next question, Assam DLED PET, SCERT PET যেটো আমাৰ বেসিক্যালি হবলে গৈ আছে জুলাই মাহত আপোনালোকে যাৰ কাৰণে প্ৰিপাৰেচন কৰি আছে সো তাৰ কাৰণে কমপ্লিট ষ্টাডি মেটেৰিয়েল পেকেজ এটা আমি বনাইছো ষ্টাডি ইনসাইট এপত উইদিন 2-3 ডেজ আপোনালোকে अवेलेबल পাই যাব জেনাৰেল ইংলিছৰ পৰা আদি কৰি অসমীয়া লৈকে গুটেইখিনি ম্যাথছ ৰিজনিং সব ওকে আৰু কেনেকুৱা যাতে আপোনালোকে 15-20 দিনত পঢ়ি কমপ্লিট কৰিব পাৰে বহুত বেছি লেংগ্ৰিও নহয় যে আপোনালোকে পঢ়ি পেলাই অশান্তি পাই যাব কেৱল এক্সাম পাৰ্সপেক্টিভ বস্তুখিনি ইয়াত ৰাখিম ধুনিয়াকৈ পঢ়ক 15-20 দিন 25 দিন যিমান সময় হাতত পাই পঢ়ক দ্যাট উইল বি সাফিশিয়েন্ট ৰাইট ওকে হু ডিসকভাৰ্ড হিউম্যান ব্লাড গ্ৰুপস হয়নে মানুহৰ হিউম্যান ব্লাড গ্ৰুপ যেনে কি থাকে তিনিটা প্ৰধানকৈ থাকে এ বি ও হয়নে যেনে এ পজিটিভ এ নেগেটিভ হয়নে বি পজিটিভ এ বি পজিটিভ এ বি নেগেটিভ এনেকুৱা থাকে বিভিন্ন সো বেসিক্যালি এ বি আৰু ও আৰু এই হিউম্যান ব্লাড গ্ৰুপ কি কৰিছিলে কোনে আৱিষ্কাৰ কৰিছিলে কক বুজি নাই স্যার আগৰ কোৱেশ্চনটো প্ৰথম কথা হৈছে আপোনাৰ অসমীয়াটোৱে ভুল হৈছে বুজি নাই নহয় বুজা নাই ওকে কি বুজা নাই আগৰ কোৱেশ্চন লেট মি চেক মইটো ম্যাথছ পঢ়াই থকা নাই বুজিবলগীয়া আলফ্ৰেড নবেলে ডাইনামাইট আৱিষ্কাৰ কৰিছিল আৰু হেতু কি বুজিব লগা আছে হয়নে জাস্ট মনত ৰাখিল হ'ল যে ডাইনামাইট কোনে আৱিষ্কাৰ কৰিছিল আলফ্ৰেড নবেল ডাইনামাইট কি হয় এটা এক্সপ্লোসিভ নাম এক্সপ্লোসিভ কি হয় বুলি ক'লে বিস্ফোৰক সামগ্ৰী ওকে বিস্ফোৰক সামগ্ৰী হয় এক্সপ্লোসিভ ঠিক আছে হিউম্যান ব্লাড কোনে আৱিষ্কাৰ কৰিছিলে কাৰ্ল লেণ্ডষ্টেইনাৰ মনত ৰাখিব কাৰ্ল লেণ্ডষ্টেইনাৰ ওকে ইয়াতে পৰীক্ষাত প্ৰশ্ন আহিব পাৰে যে ইউনিভাৰ্সেল অ্যাকসেপ্টাৰ কোনটো গ্ৰুপ হয় ককচোন আপোনালোকে যেটো ব্লাড গ্ৰুপ কি হয় যাৰ আছে তেও সবৰ পৰাই ব্লাড ল'ব পাৰিব ওকে ইউনিভাৰ্সেল অ্যাকসেপ্টাৰ বা ৰিসিপ্টাৰ কোনটো ব্লাড গ্ৰুপ হয় লেট মি চেক কোনোবা ক'ব পাৰিব ইউনিভাৰ্সেল ৰিসিপ্টাৰ কোনটো হয় यस এবি ভেৰি গুড হয়নে যেটো এবি ঠিক আছে বিশেষকৈ এবি পজিটিভ কেনেকৈ মনত ৰাখিব ট্ৰিক এটা দিও মই यस ট্ৰিক এটা দি আছো ইউনিভাৰ্সেল অ্যাকসেপ্টাৰ বা ইউনিভাৰ্সেল ৰিসিপ্টাৰ বুলি কোৱা ইউনিভাৰ্সেল ৰিসিপ্ট যোনে সবৰ পৰা ব্লাড ল'ব পাৰে হেয়া হৈছে এবি পজিটিভ কেনেকৈ মনত ৰাখিব এবিডি ভিলিয়াৰ্স ক্ৰিকেট চাই ন আৰসিবিত খেলে এবিডি ভিলিয়াৰ্স সাউথ আফ্ৰিকাৰ প্লেয়াৰ সো এবিডি ভিলিয়াৰ্সক সবে ভাল পায় হয়নে মানুহটো খুব পজিটিভ হয় কেতিয়াও খং কাজিয়া নকৰে পজিটিভ থাকে সো এবি পজিটিভক সবে আহি বিচাৰে ঠিক আছে ইউনিভাৰ্সেল ৰিসিপ্ট ঠিক আছে এবি পজিটিভ আৰু ইউনিভাৰ্সেল ডোনৰ মানে কি ইউনিভাৰ্সেল ডোনৰ মানে সবকে ব্লাড দিব পাৰে ইউনিভাৰ্সেল ডোনৰ কি হয় মনত ৰাখিব ও নেগেটিভ ও বুলিও আনসাৰত থাকিব পাৰে বাট মোৰ প্ৰেসাইজলি নিৰ্দিষ্টভাৱে যদি কও ও নেগেটিভ ওকে যি ও নেগেটিভ ব্লাড হয় ব্লাড গ্ৰুপ হয় তেওঁলোকে সবকে দিব পাৰে যাক ইচ্ছা তাকে দিব পাৰে ঠিক আছে ওকে আই থিংক আই এম ক্লিয়াৰ টু ইউ ৰাইট সো মুভিং টু দ্য নেক্সট কোৱেশ্চন ওকে কিমান চনত আৱিষ্কাৰ কৰিছিল 1900 চনত ওকে কোনে কৰিছিল কাৰ্ল লেণ্ডষ্টেইনাৰে কৰিছিল অপচন বি ওকে নেক্সট হু ইনভেন্টেড এয়াৰপ্লেন ওকে আপোনালোকে মই জানো এটো সবে জানিব ৰাইট ব্ৰাদাৰ্স হয়নে মনত ৰাখিব দুই ভাইক ৰাইট ব্ৰাদাৰ্স অৰভিলি এণ্ড উইলবাৰ তো এই দুজনে কি কৰিছিল যে মডাৰ্ন এয়াৰপ্লেন আছে হে আৱিষ্কাৰ কৰিছিল ডাইৰেক্ট এনেকুৱা কোৱেশ্চন পৰীক্ষাত আহে যাৰ কাৰণে মই লৈছো সো দ্যাট আপোনালোকৰ এটা আইডিয়া হয় পলিঅ' ভ্যাকচিন সাকসেসফুলি ডেভেলপ কোনে কৰিছিল পলিঅ' ভ্যাকচিন কোনে ডেভেলপ কৰিছিল কোৰ্সটো কিনিব লাগিব নেকি স্যাৰ যদি কোৰ্স কিনিব লাগিব ফ্ৰী মেটেৰিয়েল হলে মই জনাই দিলো হেতেন ওকে কোৰ্স এক্স্যাক্টলি নহয় মেটেৰিয়েল পেকেজ হয় আপোনালোকে তো ডেফিনেটলি হেতু কিবা এটা কস্টিং থাকিব বাট ভালেখিনি ৰিসোৰ্সেস আমি ফ্ৰীও দিম আগলৈকে ফ্ৰীও দিম টেনশন নলব কোনোবাই যদি এফৰ্ড কৰিব নোৱাৰে ইউটিউবত সেশন চালে হল একো প্ৰবলেম নাই অপশন বি হয় ওকে অপশন বি জোনাছ সাল্ক ইয়েস কাৰেক্ট জোনাছ সাল্ক ইজ দা কাৰেক্ট ওয়ান হয়নে যে আমাৰ পলিঅ' ভ্যাকচিন যেটো হয় হেতু কোনে আৱিষ্কাৰ কৰিছিল জোনাছ সাল্ক ওকে
অপশ্যন বি মনত ৰাখিব জনাছ চাল্ক এইটো এটা অকণমান ইম্পৰ্টেণ্ট কুৱেশ্যন আহি থাকে পৰীক্ষাত আহি থাকে আৰু অহাৰ চান্স থাকে ঠিক আছে পলিঅ' ভেকচিন আমাৰ জনাছ চাল্কে আৱিষ্কাৰ কৰিছিলে দ্য গেছ ইউজ টু এক্সটিংগুইছ ফায়াৰ ইজ অ'কে জুই নুমুৱাবলৈ কোনটো গেছ ব্যৱহাৰ কৰা হয় ফায়াৰ এক্সটিংগুইচাৰত থাকে যিটো হয়নে জুই নুমুৱাবলৈ কোনটো গেছ ব্যৱহাৰ কৰা হয় CO2 হয় না CO2 মানে কি কাৰ্বন ডাই অক্সাইড ওকে কাৰ্বন ডাই অক্সাইড CO2 ওকে কাৰ্বন মনক্সাইড হলে কি হয় CO হয় অনলি মন মানে এটা ডাই মানে দুটা হয়নে অক্সিজেন গেছ হিচাপে ক'লে দুটা এলিমেন্ট হিচাপে ক'লে O অনলি ঠিক আছে নাইট্ৰজেন গেছ হিচাপে ক'লে N2 বুলি কোৱা হয় ওকে এইটো কোৱেশ্যনৰ কাৰেক্ট আনসাৰ হৈছে কাৰ্বন ডাই অক্সাইড জুই নুমুৱাবলৈ কাৰ্বন ডাই অক্সাইড ব্যৱহাৰ কৰা হয় ঠিক আছে নেক্সট কোৱেশ্যন ওকে which instrument is used to measure the purity of milk অৰ্থাৎ কি গাখীৰৰ বিশুদ্ধতা মাপ কৰিবলৈ কোনবিধ বিশেষ ইনস্ট্ৰুমেন্ট ব্যৱহাৰ কৰা হয় ওকে গাখীৰৰ বিশুদ্ধতা জুখিবলৈ তলত উল্লেখিত কোনবিধ বিশেষ যন্ত্ৰ ব্যৱহাৰ কৰা হয় হাইড্ৰমিটাৰ লেক্টোমিটাৰ বেৰোমিটাৰ থাৰ্মোমিটাৰ কক অপশ্যন বি বহুতে কৈ আছে লেক্টোমিটাৰ কাৰেক্ট হয়নে লেক্টোমিটাৰ ঠিক আছে যে আমাৰ গাখীৰৰ বিশুদ্ধতা যে গাখীৰত আসলতে কোনো তেনেকুৱা ফৰেন মেটেৰিয়েল ব্যৱহাৰ কৰিছে নেকি হয়নে বা গাখীৰত কিমান শতাংশ SNF আছে বা ফেট কিমান আছে এই গোটেইখিনি বস্তু চোৱা যায় লেক্টোমিটাৰৰ সহায়ত ওকে ইয়েস হাইড্ৰমিটাৰ পানীৰ লগত জড়িত হয় হয়নে ইয়াৰ উপৰি হাইগ্ৰমিটাৰ এটা আছে যেটো আমাৰ হিউমিডিটি হাইগ্ৰমিটাৰে কি কৰে হিউমিডিটি এটা হিউমিডিটি কি হয় হিউমিডিটি মানে কি যে কিমান আৰ্দ্ৰতা এটা হিউমিডিটি মানে কি যেনেকৈ অসমত কি হয় অকমান গৰম হলে আমাৰ বহুত গৰম লাগে কিয় লাগে অসমত হিউমিডিটি বেছি এটা হিউমিডিটি যদি কোনোবাই বুজি নোপোৱা ন তেতিয়া ভাত বনোৱাৰ পিছত কুকাৰত প্ৰেছাৰ কুকাৰত ভাত বনোৱাৰ পিছত যেতিয়া সিটিটো ওলাই ন সিটিটো ওলালে যে গৰম যেটো বতা আহে গৰম যেটো পানী ভাব এটা আহে ন সেইটো হৈছে আৰ্দ্ৰতা তাৰ হাতখন দি চাবচোন গৰম লাগে ন পনিয়া পনিয়া লাগে তো সেইটো হৈছে হিউমিডিটি ঠিক আছে তো আমাৰ বতাহত আমাৰ বায়ুমণ্ডলত যে কি থাকে জলীয় বাষ্প বিচৰিত হৈ থাকে আৰু এই জলীয় বাষ্পৰ যি কনসেন্ট্ৰেচন থাকে হিউমিডিটি বুলি কোৱা হয় তাৰ গাঢ় থাকে আৰু হাইগ্ৰমিটাৰে হিউমিডিটি জুখিবলৈ ব্যৱহাৰ কৰা হয় ঠিক আছে হাইড্ৰমিটাৰ পানীৰ লগত জড়িত লেক্টোমিটাৰ গাখীৰৰ লগত জড়িত বেৰোমিটাৰে কি জুখে প্ৰেছাৰ জুখে হয় না বেৰোমিটাৰে প্ৰেছাৰ জুখে ঠিক একেদৰে থাৰ্মোমিটাৰে কি জুখে টেম্পাৰেচাৰ জুখে টেম্পাৰেচাৰ ঠিক আছে এতিয়া আপোনালোকে পৰীক্ষাত এটা কোৱেশ্চন পাব পাৰে পাইৰোমিটাৰৰ কাম কি পাইৰোমিটাৰো এটা এনেকুৱা ইনস্ট্ৰুমেন্ট যিটোৰ জৰিয়তে কি হয় টেম্পাৰেচাৰ জুখে বাট লাৰ্জ টেম্পাৰেচাৰ যেনে থাৰ্মোমিটাৰে আমি কি জুখিম থাৰ্মোমিটাৰে আমি 100 ডিগ্ৰী জ্বৰ হলেহে জুখো হয় না 100 ডিগ্ৰী ফাৰেনহাইট হয় ঠিক আছে 100 ডিগ্ৰী সেলসিয়াছ নহয় না বহুতে যে কয় মোৰ জ্বৰ 103 জ্বৰ হৈছিল কালি 100 ডিগ্ৰীত পানী উতলি যায় আপুনি 103 ডিগ্ৰীত কেনেকৈ মানুহ হৈ আছে হয় না কেতিয়াবা ভাবি চাইছে যে মোৰ 103 জ্বৰ উঠিছিল 102 জ্বৰ উঠিছে মই জীয়াই আছো কোনোবাই কয় যে 98 ডিগ্ৰী সেলসিয়াছ 98 ডিগ্ৰী মানুহৰ থাকে এনি টাইম নৰ্মেল বডি সো মনত ৰাখিব যেটো আমাৰ মেজাৰমেন্ট থাৰ্মোমিটাৰে কৰে হেয়া ফাৰেনহাইট স্কেল ওকে গতিকে আমি যেটো টেম্পাৰেচাৰ জুখু সাৰাউন্ডিংৰ হেতু হৈছে সেলসিয়াছত যেনেকৈ কোনোবাই এসি চলালে সেলসিয়াছত চলাব বা সেন্টিগ্ৰেডত চলাব বুলি কয় ন আনহাতে আমাৰ শৰীৰৰ উষ্ণতা ডিগ্ৰী ফাৰেনহাইটত থাকে মনত ৰাখিব ঠিক আছে নরমালি কিমান ডিগ্ৰীত থাকে 90 ডিগ্ৰী ফাৰেনহাইট থাকে হয় না আৰু জ্বৰ হলে সেই কাৰণে 103 102 তেনেকুৱা হয় ঠিক আছে কিন্তু এতিয়া মানি লওক কোনোবাই 1600 ডিগ্ৰী সেন্টিগ্ৰেডত কি আছে লুহ যে আমাৰ লুহা বা লুহ হেয়া বয়েল হৈ আছে তো তাক জুখিবলৈ কি কৰিব থাৰ্মোমিটাৰ দিলে হ'ব নেকি থাৰ্মোমিটাৰে নিজে গলি যাব ন তো তাৰ কাৰণে পাইৰোমিটাৰ মই অকমান আগতে কি কৈছিলো পাইৰোমিটাৰে কি কৰে যে আমাৰ খুব উচ্চ টেম্পাৰেচাৰ জুখিবলৈ ব্যৱহাৰ কৰে ঠিক আছে এসিৰ কথা কোৱা এসিৰ মনত পৰিলে দি লওঁ ঠিক আছে বুজি পাইছে ইয়েস তো আমি মিল্কৰ বিষয়ে পঢ়িলো মনত ৰাখিব মিল্কৰ ওপৰত কোৱেশ্চন আহে যে মিল্কত নৰ্মেল গাখীৰত কিমান শতাংশ পানী থাকে আৰু আপোনালোকে শুনাৰ পিছত চাগে গাখীৰ খালে ভাবিব যে পানীয়ে খাই আছো নেকি পইচা ওয়েষ্ট হৈ আছে টেলিগ্ৰামত মক টেষ্ট দিব বুলি কৈছে দিবলৈ ট্ৰাই কৰিম ঠিক আছে কক যে নৰ্মেলি গাখীৰত কিমান শতাংশ পানী থাকে হাউ মাচ পাৰ্চেন্টেজ অফ ওয়াটাৰ ইজ প্ৰেজেন্ট
in milk normally. Unexpected place it কৈছে 30%. Okay, 30% পানী যদি হয় তেতিয়াহ'লে আপুনি পনীৰ খাই আছে, গাখীৰ খোৱা নাই. 93 বুলি কৈছে কোনে, বিলটোৱে কৈছে 93. মই যিমানখিনি জানো, অ'কে, আৰু most appropriately যদি চোৱা যায়, যদি গাখীৰটো বিশুদ্ধ হয় 87% তাত ৱাটাৰ থাকে. অ'কে, 87% ৱাটাৰ থাকে. ঠিক আছে, চ' এতিয়া কি লাগি আছে হয়নে, যে 100 টকাৰ যদি গাখীৰ কিনিছে আপোনালোকে 13 টকাৰ গাখীৰহে খাই আছে, 87 ৰুপিজ পানীৰ কাৰণে দি আছে, বুজি পাইছে? কিন্তু আল্টিমেটলি কি হয়, সেই 13%তে বহুত কিবা কিবি থাকে, SNF থাকে, ফেট থাকে, কেচিন প্ৰটিন থাকে. পৰীক্ষাত সুধিব পাৰে যে গাখীৰত থকা প্ৰটিন বিধ কি হয়. অ'কে, মনত ৰাখিব গাখীৰত কেচিন প্ৰটিন থাকে, যিটো প্ৰটিন বেলেগত সহজতে পোৱা নাযায়. অ'কে, কেচিন স্পেলিংটো কি হয়, CASEIN. অ'কে, গাখীৰত কি প্ৰটিন থাকে, কেচিন. এই কেচিন প্ৰটিনটো সহজতে অন্য বস্তুত পোৱা নাযায়, আৰু গাখীৰক সম্পূৰ্ণ খাদ্য বা আমাৰ কি সম্পূৰ্ণ পৰিপুষ্টি বুলি কোৱা হয়, কমপ্লিট ফুড বুলি কিয় কোৱা হয়, যে গাখীৰত প্ৰত্যেকটো বস্তুৱে থাকে. গাখীৰত নথকাৰ ভিতৰত কি নাথাকে, যে আইৰণ নাথাকে. ঠিক আছে, গাখীৰত আইৰণ নাথাকে, আৰু গাখীৰত আই থিংক কি নাথাকে, আইৰণ. য়েছ, আইৰণে নাথাকে নৰ্মেলি, আৰু ভিটামিন C2 অকণমান থাকে, বাট আইৰণ নাথাকে. অ'কে, এনিৱে ষ্টিল গাখীৰক কি কমপ্লিট ফুড বুলি কোৱা হয়, আৰু গাখীৰত থকা প্ৰটিনটো হৈছে কেচিন প্ৰটিন. যেনেকৈ আমাৰ কণীত থকা প্ৰটিনটোক এলবুমিন, গ্ল'বুলিন আৰু এলবুমিন থাকে. ঠিক আছে, বিশেষকৈ এলবুমিন থাকে কণীত, এলবুমিন প্ৰটিন. ঠিক একেদৰে আমাৰ কেচিন প্ৰটিন থাকে মিল্কত. অ'কে, আৰু পৰীক্ষাত সুধিব পাৰে স্কিম মিল্ক কি হয়, কেতিয়াবা মিল্কৰ ওপৰতে মই আপোনালোকক পঢ়াই. স্কিম মিল্ক মানে হৈছে যেতিয়া মিল্কৰ পৰা ফেট মাইনাছ কৰি দিয়া হয়. ঠিক আছে, মিল্কৰ পৰা যেতিয়া ফেটখিনি গুচাই দিয়া হয় তাক স্কিম মিল্ক বুলি কোৱা হয়, মনত ৰাখিব. ঠিক আছে, বুজিলোঁ আমি? অ'কে, বুজি পাইছে? য়েছ, ৰেনিন এনজাইম ডাইজেশ্যন. য়েছ, কোনে কৈছে, বিলটোৱে কৈছে. য়েছ, ৰেনিন এনজাইম. এতিয়া য়েছ, আমাৰ মনত এইটো কথা আহিব পাৰে যে আমাৰ চাব, আমি নৰ্মেলি ৰাতিপুৱা একাপ গাখীৰ চাহ খালে কিমান গেছ হয় ন, গেছ হয়, আমি ডাইজেষ্ট কৰিব নোৱাৰোঁ. গোটেই দিনটো যদি গাখীৰ খাই থাকে কি হ'ব? কিন্তু সৰু শিশু এজনে 6 মাহলৈকে গাখীৰে খাই থাকে, গেছ কিয় নহয়? সৰু শিশুৱে হজম কেনেকৈ কৰিব পাৰে? যে সৰু শিশু মানেতো সৰু শিশু নহয়, যে শিশু, যে বেবী আচলতে যি হয়, বা ইনফেণ্ট বা বেবীৰ কি এটা প্ৰটিন এনজাইম থাকে, এনজাইম প্ৰটিন, সেইটো হৈছে ৰেনিন, যিটো আমি ডাঙৰ হোৱাৰ লগে লগে আমাৰ শৰীৰত নাইকিয়া হৈ যায়. ঠিক আছে, ৰেনিন ইজ এন এনজাইম উইচ প্ৰেজেণ্ট বেচিকেলি ইন ইনফেণ্টছ, বেবীসকলৰ গাত থাকে ৰেনিন, আৰু যাৰ কাৰণে বেবীসকলে কি হয়, যে 24 আৱাৰ যদি গাখীৰ খাই থাকে, মাকৰ গাখীৰে হওক বা তেনেকুৱা ধৰণৰ গৰুৰ গাখীৰে হওক খাই থাকে, তেতিয়াহ'লে তেওঁলোকে এইটো হজম কৰিব পাৰে. আমি যদি গোটেই দিনটো গাখীৰ খাওঁ ন, তেতিয়াহ'লে হস্পিটেলাইজ হ'ব লাগিব, কাৰণ আমাৰ গাত ৰেনিনটো নাই. এইটো এনজাইম লাহে লাহে নাইকিয়া হৈ যায়, হয়নে? যদি ৰেনিন থাকিলেহেঁতেন তেতিয়াহ'লেতো আপোনালোকক হয়নে ঘৰটো পুৰবী ডেইৰীৰ পিছফালে বান্ধিব লাগিলেহেঁতেন. ঠিক আছে, ভিটামিন C নাথাকে বুলি কৈছে. ভিটামিন C নাথাকে বুলি ক'ব নোৱাৰোঁ, কেলেকি গৰুৱে বা আমাৰ বিশেষকৈ কেটেলে কি কৰে, তেওঁলোকে গ্ৰাছ কনজিউম কৰে বেচিকেলি. অ'কে, চ' ভিটামিন Cও থাকে, অকণমান থাকে, হয়নে? ঠিক আছে, বাট আইৰণটো বেচিকেলি নাথাকে. য়েছ, আছাম DLED PET, যিটো SCERT PET, তাৰ কাৰণে মই ভাবিছোঁ, আমাৰ টিমে ভাবিছে আপোনালোকৰ কাৰণে হেণ্ডি মেটেৰিয়েল, অৰ্থাৎ আপোনালোকে যাতে সেইখিনি চাই পৰীক্ষালৈকে যাব পাৰে, তাৰ কাৰণে আমি GS, EVS, জেনেৰেল ইংলিছ, জেনেৰেল মেথমেটিক্স, জেনেৰেল নলেজ, ছ'চিয়েল চায়েন্স, ৰিজনিং, এছামিছ, এই গোটেইখিনি সন্নিৱিষ্ট কৰি পেলাই এটা বিশেষ পেকেজ প্ৰায় 8-9খন ইবুক আপোনালোকক দিয়া হ'ব. ষ্টাডি ইনচাইট এপত 2-3 দিনত আহিব, আৰু তাৰ লগতে ইউটিউব ছেশ্যনবিলাকো চাই থাকিব. তাৰ জৰিয়তে আপোনালোকে কি হ'ব, যে পৰীক্ষাৰ কাৰণে কমপ্লিট সাজু হ'ব পাৰিব. এণ্ড আই কেন গিভ গেৰেণ্টি, যোৱা ক্লাছতো গেৰেণ্টি দিছিলোঁ, আজিও দি আছোঁ গেৰেণ্টি, ৱাৰেণ্টি মই কেতিয়াও নিদিওঁ, যে এই ছেশ্যনবিলাক যোনে ভালকৈ চাব আৰু মোৰ কথা যোনে শুনিব, ক্লিয়াৰ 99.9% কৰিব. অ'কে, ঠিক আছে, বাকী ভগৱানৰ ওপৰত. ADRE 3.0, আছাম পুলিচ, FUP কনষ্টেবল, আছাম BTR, ফৰেষ্ট, PNRD আৰু বিভিন্ন কোৰ্চেছ ষ্টাডি ইনচাইট এপত চলি আছে. যদি আপোনালোকে নতুনকৈ চেনেলটোত ভিজিট কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব, ষ্টাডি ইনচাইট এপটো ল'ব, তাত ফ্ৰী মেটেৰিয়েল অজস্ৰ আছে, তাৰ লগতে পেইড মেটেৰিয়েল বা পেইড কোৰ্চেছো আপোনালোকে এভেইল কৰিব পাৰিব. অ'কে, চ' থেংক ইউ এভৰিৱান, আই হোপ দ্য ক্লাছ ৱাজ ফ্ৰুটফুল.
নেক্সট ক্লাছত এগেইন লগ পাম য'ত এগেইন আমি মোৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছ একৰ্ডিং টু চিলেবাছ আমি আগবাঢ়ি গৈ আছোঁ অ'কে আমি EVSত সোমাবলৈ আছে আমি ছায়েন্সত সোমাবলৈ আছে আমি আকৌ ইন ডেপথ ছ'চিয়েল চায়েন্স পঢ়িব আছে হিষ্ট্ৰী পলিটি এইবিলাকো আমি পঢ়িম যিমান সম্ভৱ আমি পঢ়িবলৈ ট্ৰাই কৰিম চ' আই হোপ দ্য ছেশ্যন ৱাজ হেল্পফুল টু ইউ চ' আজিৰ কাৰণে ছেশ্যনটো এইখিনিতে সামৰিছোঁ নেক্সট ছেশ্যনত পুনৰ লগ পাম গুড নাইট এভৰিৱান এণ্ড টেক কেয়াৰ গুড নাইট